নমস্কাৰ। যিবিলাকে বহুত দিন ধৰি ৰখি আছিলে, যিটো DEEৰ অধীনত LPUPৰ ভেকেঞ্চি ওলাইছিলে, ইয়াৰ অনলাইন এপ্লিকেশ্যনটো কেতিয়া হ'ব বুলি যিবিলাকে ভাবি আছিলে, এতিয়া ইতিমধ্যে আৰম্ভ হ'ল এপ্লিকেশ্যনটো। গতিকে যিবিলাকে এপ্লাই কৰিব সেইকেইটা তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকক মই দেখুৱাম এতিয়া এপ্লাই কেনেকৈ কৰিব পাৰি, কিন্তু এপ্লাই কৰাৰ আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। গতিকে আপোনালোকে কেনেকৈ লিংকটো পাব সেইটো আপোনালোকে চাই গ'লে গম পাই যাব। একেবাৰে প্ৰথমৰ পৰা আপোনালোকে দেখুৱাই যাম, একফালৰ পৰা দেখুৱাই যাম বুলি ভাবিছোঁ। গতিকে চাই যাব। তো চাওক, ক্ৰম ব্ৰাউজাৰত মই এতিয়া গ'লোঁ। আপোনালোকে এনেকৈ যাব ক্ৰম ব্ৰাউজাৰত, তাৰপাছত চাৰ্চ কৰিব, ইয়াত লিখি দিব DEE অনলাইন এপ্লিকেশ্যন বুলি আহি যাব। তেতিয়া যদি ৱেবছাইটো যদি নাজানে, আৰু ৱেবছাইটো যদি জানে এইটো চাওক, মই দেখুৱাই দিছোঁ DEE.assam.gov.in। সেইটো মাৰিলে লগে লগে সেইটো আহিব, আহিব আৰু প্ৰথমতে সেইটোৱে আহিব। তাৰপাছত এইটো চাওক, যিহেতু মই অকল DEE আছাম অনলাইন এপ্লিকেশ্যন বুলি লিখিছোঁ, গতিকে সেইটো আহি গ'ল। এইটো ছাইডত মই যাওঁ, আহিলোঁ। এইটো চাওক, আপোনালোকে লগে লগে দেখিয়ে পালে। এইটো চাওক, এপ্লাই ফৰ পষ্ট অফ অনলাইন ৰেগুলাৰ টিচাৰ বুলি দেখিছে ন। এইটো যিটো হালধীয়া কালাৰত আছে ন, অৰেঞ্জ কালাৰত, সেইটোৱে কিন্তু আপোনালোকৰ কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনালোকে ইয়াত যাব পাৰে। এইটো চাওক, এইটো হোম হয় ঠিক আছে। এতিয়া হোমত যদি গৈ পায় আপোনালোকে কেনেকৈ যাব মই দেখুৱাই দি আছোঁ। আপোনালোকে এইটো যিটো ৰিক্ৰুটমেণ্ট দেখিছে ন, ৰিক্ৰুটমেণ্ট, ইয়াত ক্লিক কৰিব। ক্লিক হ'লে ইয়াত আহি গ'ল। সেইটো চাওক, এতিয়া আপুনি ইয়াত ক্লিক কৰিব আকৌ। চাওক, ইউ আৰ বিং ৰিডাইৰেক্টেড টু এন এক্সটাৰ্নেল ৱেবছাইট। এতিয়াহে আপুনি এই মেইন ৱেবছাইটত যাব, য'ত নেকি এপ্লিকেশ্যনটো হয় বা এপ্লাইটো কৰা হয়। অ'কে কৈ দিলোঁ, এয়া অ'কে কৈ দিলোঁ, এয়া আহি গ'ল। এইটো চাওক, আপোনালোকৰ যিটো এটা কথা কৈ দিম, এইটো চাওক, ডিক্লেৰেশ্যন এইটো ডাউনলোড কৰি ল'ব দেই। এইটো মই ডাউনলোড কৰি দেখুৱাইছোঁ আপোনালোকক কি আছে ইয়াত। এয়া আহি গ'ল, মই ভিউ কৰোঁ। এইটো আপোনালোকৰ যদিহে মেৰিড কাপল হয়, মেৰিড পাৰ্চন যদি হয়, তেতিয়াহ'লে আপোনালোকে ফিল আপ কৰি এইটো আপলোড কৰিব লাগিব। পিছত আপোনালোকে পাব এইটো আপলোড কৰিবলৈ, সেইটো আপলোড কৰিব লাগিব। মেৰিড নহ'লেও সেইটো লাগিব, কিন্তু সেইটো ফিল আপ কৰি দিব লাগিব আপোনালোকে। তাৰপাছত দেখুৱাই দিওঁ এতিয়া। চাওক, হাউ টু এপ্লাই আছে ন। এপ্লাই ফৰ লোৱাৰ প্ৰাইমাৰী, এপ্লাই ফৰ আপাৰ প্ৰাইমাৰী। আপুনি কিহত এপ্লাই কৰিব, লোৱাৰত নে প্ৰাইমাৰী, আপাৰত? LP স্কুল নে UP স্কুল, আপুনি কিহত এপ্লাই কৰিব সেইটো ধৰি লওক আপুনি আপাৰ প্ৰাইমাৰী যদি এপ্লাই কৰে। এইটো চাওক, একেটাই প্ৰচিজাৰটো, LPত গ'লেও একেটাই হ'ব। চাওক, ইয়াত দেখিছে নহয়, এপ্লাই অনলাইন বুলি আছে। এইটো নিউ ৰেজিষ্ট্ৰেশ্যন কাৰণে এতিয়া ঠিক আছে। যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব, সেইটো ইয়াত যাব লাগে। প্ৰথমতে ইয়াত ফিল আপ কৰি ছাবমিট কৰাৰ পিছতহে আপুনি এইটো তলত যাব পাৰিব। এইটো চাওক, ফৰ ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্টাৰ্ড এপ্লিকেণ্টছ অনলি, ইয়াতে এপ্লাই হয় ইয়াত ঠিক আছে, ইয়াত এপ্লাই হয়। এতিয়া যিহেতু ৰেজিষ্ট্ৰেশ্যনটো কৰা নাই, এইবাবে মই এতিয়া এপ্লাই অনলাইনত যাওঁ, ৰিনিউ ৰেজিষ্ট্ৰেশ্যনত যাম। আৰু এতিয়া প্ৰচিড টু এপ্লাই। তাৰপিছত সেইটো চাওক, ইয়াত আমি ফিল আপ কৰিম। মই ফিল আপ কৰাৰ পিছত দেখুৱাই দিম। এইটো ৰেজিষ্ট্ৰেশ্যন হয় দেই, এইটো ৰেজিষ্ট্ৰেশ্যন হৈ এতিয়া মই ইয়াতে ছাবমিট কৰিম ন। এইটো ছাবমিট কৰাৰ পিছতহে আপোনাৰ যিটো লগ ইন অথনি মই দেখাইছিলোঁ নহয়, তলত আছে বুলি, তাত যাব লাগিব। এতিয়া মই এইটো ফিল আপ কৰি দিওঁ। এইটো হ'ল আপাৰ প্ৰাইমাৰী, ঠিক আছে, আপাৰ প্ৰাইমাৰী এছিষ্টেণ্ট। এইটো চাওক, ইয়াত দিছে এছিষ্টেণ্ট টিচাৰ, আপাৰ প্ৰাইমাৰী, ছায়েন্স টিচাৰ, হিন্দী টিচাৰ, কিহত আপুনি এছিষ্টেণ্টত লগাই দিলোঁ। এতিয়া মিডিয়ামটো কিহত, গাৰো, বেংগলী, আছামিজ, কিহত আছামিজ, ইয়াত লগাই দিলোঁ। তাৰপিছত এপ্লাই টেট, আপোনাৰ টি টেট, আছাম টেট, চেণ্ট্ৰেল টেট, চি টেট ন, যদি চি টেট লগাই দিব। তাৰপিছত আপোনাৰ নামটো ইয়াত লগাই দিব, ঠিক আছে, মই লগাই দিওঁ। নামবোৰ মই লগাই দিলোঁ। তাৰপাছত তলত চাওক, মোবাইল নম্বৰ ইয়াত লগাব লাগিব, আৰু ইমেইল ID আৰু পাছপৰ্ট দিব লাগিব। তাৰপাছত ছাবমিট কৰিব লাগিব। গতিকে মই এতিয়া লগাই দিওঁ। এইটো মই নেদেখুৱাওঁ আপোনালোকক, কিন্তু ছাবমিটটো কৰাটো মই দেখুৱাই দিম, ঠিক আছে। সেইটো চাওক, মই এতিয়া মই লগাই দিওঁ। ইমেইল ID আৰু পাছপৰ্ট গোটেইটো কৰিলোঁ মই। তাৰপাছত এতিয়া মই ছাবমিট কৰি দিছোঁ, মই দেখুৱাই দিছোঁ। তাৰপাছত এইটো চাওক, হৈ গ'ল। সেইটো ছেভ কৰি দিছোঁ। ছেভ কৰিলে এইটোৱেই যে আপোনালোকৰ হৈ যায়, অট'মেটিক আহি যায়। সেইটো চাওক, এতিয়া লগ ইন কৰিম। এইটো চাওক, আহি গ'ল ন। এতিয়া ইয়াত এইটো চাওক, আহি গ'ল, নিজে নিজে আহি গ'ল ন। এতিয়া লগ ইন নিজে নিজে আহি গ'ল, চাওক, লিগন ন, এনেকুৱা কথাটো। গতিকে ছেভ কৰিলে ভাল, আপোনাৰ মোবাইলত এইটো হৈ যায়, ছেভ হৈ যায়। আৰু মনত ৰাখিব, এইটো চাওক, 30 মিনিট দিছে ছেশ্যনটো কমপ্লিট কৰিলোঁ। 30 মিনিটৰ যদি নহয়, এইটো লগ আউট হ'ব, আৰু তাৰপিছত আপুনি আকৌ নতুনকৈ লগ ইন কৰিব লাগিব।
গতিকে এইটো চাওক, মই দেখুৱাই দিছোঁ ইয়াত কেনেকৈ কৰিব। এইটো প্ৰথম মই বিচনাত লগাই দিওঁ। দ্বিতীয়ত ওচৰত কি আছে বিচনাটোৰ ওচৰত, মই এইটো এটা হেৰিহে দেখুৱাই দিছোঁ দেই, মানে কি ধৰণে এপ্লাই কৰিব লাগে, বাকী একো নাই। আপোনালোকে নিজে হেৰিটো চাব, মানে ক'ত লগালে আপোনালোকৰ মানে চাকৰিটো হ'ব। এইটো মই ডেম'হে দিছোঁ, মই ছাবমিটো নকৰোঁ এইটো, ঠিক আছে। মই আপোনালোকক ডেম'হে দি দিম, মানে দেখুৱাইহে দিছোঁ। এইটো মই ছাবমিট নকৰোঁ। গতিকে কি ধৰণে কৰিব লাগে বা কৰা হয় সেইটো মই দেখাইছোঁ। কামৰূপ মেট্ৰ'তে লগাই দিওঁ চাগে এটাটো। ছেকেণ্ড প্ৰেফাৰেঞ্চ গুৱাহাটীত পাব পাৰে। গুৱাহাটীত চবৰে যাবলৈ মন যায় ন, কামৰূপ মেট্ৰ' লগাই দিলোঁ এয়া। তাৰপিছত থাৰ্ড কিহত দিম, শোণিতপুৰ লগাই দিওঁ নেকি। শোণিতপুৰত নলগাব পাৰোঁ। ইয়াত বঙাইগাঁও লগাই দিছোঁ, বঙাইগাঁও লগাই দিলোঁ। এইটোতো চিলেক্ট কৰাই আছে, এইটো আপুনি চেঞ্জ কৰিব নোৱাৰে, কাৰণ যেতিয়া হেৰি কৰিছিলে মানে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়তে মানে এছিষ্টেণ্ট টিচাৰ ইউ পি বুলি চিলেক্ট কৰা হৈছে। গতিকে এইটো এতিয়া চেঞ্জ কৰিব নোৱাৰি। ইয়াৰ পিছত আপুনি সেইটো চাওক, আপোনাৰ যিটো ৰোল নম্বৰ ন টেটৰ, সেইটো ইয়াত লগাব লাগিব। তাৰপাছত পাছিং ইয়েৰ ন, এইটো তাৰপাছত পাছিং ইয়েৰ দিয়াৰ পাছত আৰু মাৰ্ক অফ 10, মানে 150ৰ ভিতৰত আপুনি কিমান পাইছে লগাব লাগে মাৰ্কছ অফ 10ত। তাৰপাছত পাৰ্চেণ্টেজ নিজে ওলাব। আৰু ষ্টেটটো কিন্তু ইয়াত ন, যিহেতু চিটেডহে, গতিকে ইয়াত আমি ষ্টেটে দিব লাগিব, যিহেতু আমি নিজৰ মানে আছামে নহয় জানো, আছামে দিব লাগিব ইয়াত, বাকী একো দিব নালাগে। চিটেড বুলি আপোনালোকে এইটো নাভাবিব যে আপুনি দিল্লী চিল্লী দিব লাগে, সেইটো কথা নহয়। আপুনি আপোনাৰ যিটো ষ্টেট ন সেইটো দিব লাগিব, মানে অসমে দিব লাগিব, কথাটো সেইটোৱে, বাকী একো নাই। তাৰপাছত চেণ্ট্ৰেল টেট, মানে চিটেডৰ চাৰ্টিফিকেট নম্বৰ থাকে, সেইটো নম্বৰটো লগাব লাগিব। তাৰপাছত ইয়াত লেংগুৱেজ মানে কি আছিলে, ধৰি লওক আপোনাৰ আছামিছ লগাই দিব, আৰু লেংগুৱেজটো ইংলিছ, এইটো আমাৰ তেনেকুৱাই হয় বাৰু, গতিকে মই লগাই দিলোঁ। তাৰপিছত এপ্লাই ইন স্কুল, এইটোতো চেঞ্জ হ'ব নালাগে বাৰু, এইটো চাওক, কাৰণ আছামিছ মিডিয়াম বুলিয়ে হেৰি কৰা হৈছিলে নহয় জানো, এইটো চাওক। তাৰপাছত আপোনাৰ এইটো চাওক, ইয়াত আপোনাৰ নাম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, গাৰ্জিয়ান নেম, এইটো মেণ্ডেটৰী নহয়। তাৰপিছত মেৰিটেল ষ্টেটাছ, মেৰিড হ'লে মেৰিড, আনমেৰিড হ'লে আনমেৰিড লগাই দিব। তাৰপিছত স্পাউচ নেম, যদি মেৰিড পাৰ্চন হ'লেহে এইটো, ঠিক আছে। এইটো চাওক, এইটো মানে আপুনি লগাবই নোৱাৰে ইয়াত, কাৰণ আনমেৰিড বুলি অথনি মই কৰিলে নহয়, সেইকাৰণে মানে ইয়াত লগাবই নোৱাৰে। গাৰ্জেন মোবাইল নম্বৰ লগাব লাগিব, তেনেকুৱা মানে কথাটো। তাৰপাছত ডেট অফ বাৰ্থ লগাব লাগিব। তাৰপাছত এইটো চাওক, জেণ্ডাৰ, মেল ফিমেল এইবোৰ লগাব লাগিব, ঠিক আছে। এইটো মানে কেটেগৰী STP বা STP, SC বা ST, জেনেৰেল হ'লে জেনেৰেল, এনেকুৱা লগাব লাগিব। তাৰপাছত এইটো চাওক, আপোনাৰ এড্ৰেছ আৰু ইয়াত লগাই পিনি আধাৰ নম্বৰ, আৰু এইটো চাওক, আৰ ইউ ইণ্ডিয়ান চিটিজেন, য়েছ, চবেতো ইণ্ডিয়ান চিটিজেন হ'লে, ইফ য়েছ হাউ, কেনেকৈ আপুনি বাই বাৰ্থ বা ডিচেণ্ট ৰেজিষ্ট্ৰেশ্যন, আমিতো জন্ম লৈয়ে হৈছোঁ ন, গতিকে বাই বাৰ্থে হ'ব আমাৰতো। আৰ ইউ দ্য পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, হয়, আমিতো পাৰ্মানেণ্ট ৰেচিডেণ্ট হয়, আমি ইয়াতে জন্ম লোৱা, ইয়াতে থকা মানুহ। হেভ ইউ প্ৰেজেণ্টেড ইন দ্য স্পৰ্টছ, যদি স্পৰ্টছত যদি আপুনি কিবা এটা কাম কৰিছে, প্লেয়াৰ যদি হয়, তেতিয়া য়েছ লগাই দিব। য়েছ নহয়, এইটো চাওক, যদি নলগাই দিব, ঠিক আছে। আৰু যদি হয়, তেতিয়াহ'লে ষ্টেটৰ নে নেশ্যনেল ইণ্টাৰনেশ্যনেল কি প্লেয়াৰ হয় আপুনি এইটো লগাব, যদি ষ্টেট প্লেয়াৰ ষ্টেটে লগাই দিব। তাৰপিছত আপোনাৰ নামটো দিব ইয়াত, ঠিক আছে। এইটো চাওক, স্পৰ্টছ এক্টিভিটি পাৰ্টিচিপেট, চুইমিং হ'লে চুইমিং, মানে যদি ফুটবল হ'লে ফুটবল, আৰ্চাৰী হ'লে আৰ্চাৰী, এইটো লগাই দিব। তাৰপাছত এইটো চাওক, অৰ্গেনাইজিং ইছ্যু, মানে কি অৰ্গেনাইজেশ্যনে মানে এইটো হেৰি কৰিছে, সেইটো চাৰ্টিফিকেট নম্বৰ যদি আছে, এইবোৰ চাৰ্টিফিকেট নম্বৰ লগাই দিব। যদি কালচাৰেল এক্টিভিটি যদিহে হেৰি হৈছে, এইটো লগাই দিব। ষ্টেট এইটো একে, আৰু যদি লগাই দিব। আৰু ইউ মেম্বাৰ NCC হয় নেকি, যদি য়েছ, যদি যদি আৰু যদি য়েছ হয়, তেতিয়াহ'লে কি চাৰ্টিফিকেট, বি নে চি নে কি পাইছে আপুনি, সেইটো লগাই দিব। যদি PWD যদি কেণ্ডিডেট হয়, য়েছ লগাই দিব, য়েছ, যদি নহয় যদি য়েছ হ'লে আকৌ ইয়াত চাওক, ভিজুৱেলি কি দিব লাগিব, মানে ভিজুৱেলি এইটো চাওক, ভিজুৱেলি হয় নে কি হয়। ভিজুৱেলি মানে আপুনি জানেই নহয় জানো, চকুৰ মানে কথা আহি যায় ইয়াত, বহুত আছে মানে ক'বলৈ গ'লে। তাৰপিছত SSLC ইয়াত ফিল আপ কৰিব,
টোটেল মাৰ্কছ ফিল আপ কৰিব, মাৰ্কছ অফ 10 ফিল আপ কৰিব, তাৰপিছত পাৰ্চেণ্টেজ নিজে ওলাব। এইটো হ'ল SSL পাছিং, কোনটো চনত পাছ কৰিছিলে এইবোৰ লগাই দিব কিবা এটা। তাৰপিছত টোটেল মাৰ্কছ মানে SSLCটো চবৰে 600 হয় বাৰু, গতিকে 600 বুলি লগাই দিব, কিবা এটা 600 বুলি লগাই দিব, নম্বৰ লগাই দিব, সংখ্যা 600। ধৰি লওক আপুনি যদিহে পাইছে 588, এইটো চাওক 98 ন, অলৰেডি মানে অট'মেটিক ওলাই গ'ল সেইটো পাৰ্চেণ্টেজটো, এনেকুৱা মানে কথাটো। 12 হেভ ইউ এপ্লাইড ফৰ বেটাৰমেণ্ট ইম্প্ৰুভমেণ্ট ইন চিনিয়ৰ ছেকেণ্ডেৰী, যদি বেটাৰমেণ্ট যদি লগাইছে তেতিয়া য়েছ লগাই দিব, যদি ন আৰু মানে যদি হয় ন, এইটো মানে কথাটো। যদি য়েছ হ'লে কিন্তু এইটো চাওক আপোনাৰ বেটাৰমেণ্ট, ফাৰ্ষ্ট বেটাৰমেণ্ট ইয়াৰ টু ইয়াৰ পাছিং ইয়াৰটো লগাব লাগিব মানে, সেইটো চাওক, ঠিক আছে। এইটো ফাৰ্ষ্ট কোনটো চনত দিছিলে আপুনি, মানে বেটাৰমেণ্ট কোনটো চনত হেৰি কৰিছিলে। তাৰপাছত 12th ষ্ট্ৰীম, এইটো 12th ষ্ট্ৰীমটো কিহত আছিলে আপোনাৰ, ছায়েন্স, কমাৰ্চ নে কি, এইবোৰ লগাব লাগিব। তাৰপিছত 12ৰ যিটো ৰোল নম্বৰ এইবোৰ লগাই দিব, গোটেইটো আপোনালোকে জানিব এইটো কথাটো, এইটো ক'বলগীয়া একো হেৰি নাই। তাৰপিছত চুজ প্ৰফেচনেল, আপোনাৰ প্ৰফেচনেল কি BEd নে DLEd নে বেচেলৰ BLEd, এইটো চাওক, এইটো BLEd হয়, DLEd হ'লে DLEd লগাই দিব। তাৰপাছত এইটো ৰোল নম্বৰ দিব, ৰোল নম্বৰটো থাকে চবৰে জনাৰ দৰকাৰ ৰোল নম্বৰ, আৰু পাছিং ইয়াৰ কোনটো চনত পাছ হৈছিলে কিবা এটা লগাই দিব আপোনাৰ মতে। তাৰপাছত নম্বৰ লগাই দিব, টোটেল মাৰ্কছ আপুনি কিমান পাইছিলে, ধৰি লওক 2000 থাকে DLEdত, সেইটো গম পাওঁ 1900 পাইছে ধৰি লওক, টোটেল মাৰ্কছ মানে টোটেল মাৰ্কছ 2000 থাকে, এতিয়া টোটেল মাৰ্কছটো দিব লাগে। তাৰপাছত আপুনি কিমান পাইছিলে, মাৰ্কছ অফ 10, ইয়াত ধৰি লওক আপুনি 1900 পাইছিলে, 95% হৈ গ'লে। ইনষ্টিটিউট কিহত আছিলে আপোনাৰ, ইনষ্টিটিউট মানে ট্ৰেইনিং চেণ্টাৰটো কি, ধৰি লওক ডাইট শোণিতপুৰ, ডাইট লখিমপুৰ, কিবা এটা লগাই দিব আৰু। তাৰপিছত ইউনিভাৰ্চিটি, এইটো চাওক ইউনিভাৰ্চিটি কোনটো আণ্ডাৰত হয় ইউনিভাৰ্চিটিটো, সেইটো লগাই দিব। তাৰপাছত ষ্টেটটো লগাই দিব ইয়াত, এইটো চবেই জানাই আৰু, আছাম চাছাম কিবা এটা, নহয় জানো, এইটো মানে কথাটো, এইটো চাওক। তাৰপিছত গ্ৰেজুৱেশ্যনটো এনেকুৱাই কথাটো, চবটো এইটো ক'বলগীয়া নাই, চবেই জানে। মাষ্টাৰ্ছ যদি আছে লগাই দিব, যদি মাষ্টাৰ্ছ ডিগ্ৰী যদি আছে। তাৰপিছত এক্স-ছাৰ্ভিচমেন হয়নে নহয় বুলি সুধিছে, ঠিক আছে, যদি নহয় ন লগাই দিব। আৰু এক্স-ছাৰ্ভিচমেন আৰ্মড ফ'ৰ্চেছত, মানে এই আৰ্মড ফ'ৰ্চেছৰ কথা কৈছে ইয়াত। আৰু ৱৰ্কিং টিচাৰ যদি অলৰেডি হয় তেতিয়া য়েছ লগাই দিব, য়েছ বুলি নহয় ইয়াত কণ্ট্ৰেকচুৱেল, ৰেগুলাৰ, ষ্টেটফুল, কোনটো মানে হেৰিত কেটেগৰীত আছে আপোনাৰ সেইটো, যদি ন লগাই দিব, যদি য়েছ লগাই দিব, যদি য়েছ ৰেগুলাৰ লগাই দিব। তাৰপিছত গিভ ডিটেইলছ অফ ইয়ৰ ৱৰ্কিং এজ এ টিচাৰ, এইটো চাওক, গিভ নেম ইন ডিটেইলছ, স্কুল নেম, আপুনি কোনখন স্কুলত মানে শিক্ষকতা কৰি আছে সেইটো লগাই দিব, ইয়াৰ স্কুলৰ নামটো লগাই দিব। তাৰপিছত ডিষ্ট্ৰিক্ট কোনটো ডিষ্ট্ৰিক্টত আছে আপুনি এইটো লগাই দিব, ঠিক আছে। তাৰপিছত এইটো ডিক্লাৰেশ্যনটো দিব, তাৰপিছত ছাবমিট কৰাৰ লগে